ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ডাঙৰ খবৰ অতি শীঘ্ৰে নিজৰ নিজৰ বেংক একাউণ্টসমূহ ডি এছ চি অসমৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপডেট কৰিব লাগে নহ'লে ইয়াৰ চৰকাৰী সা সুবিধা আপোনালোকে লাভ কৰিব নোৱাৰিব ইয়াৰ লাষ্ট ডেট আৰু ফুল প্ৰচেছ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব আৰু বন্ধুবৰ্গসকলৰ মাজত শ্বেয়াৰ কৰক যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ জনাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ বেংক একাউণ্ট অতি শীঘ্ৰেই আপডেট কৰিব লাগে ইয়াৰ বাবে এই খবৰটো প্ৰকাশ কৰা হৈছে ডি এইচ জি অসমৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে য'ত ইউনিক আই ডি জেনেৰেশ্যন কৰা হৈছিল ছাত্ৰ ছাত্ৰীসকলৰ সেই প'ৰ্টেলৰ জৰিয়তে আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্টসমূহ আপডেট কৰিব লাগে ইয়াত উল্লেখ কৰা হৈছে যে ষ্টুডেণ্টছ আৰ ৰিকুৱেষ্টেড টু লগ ইন এণ্ড আপডেট ভেৰিফাইড ইয়াৰ বেংক একাউণ্ট ডিটেইলছ ছাবমিটেড এট দ্য টাইম অফ ৰেজিষ্ট্ৰেশ্যন টু ৰিচিভ দা ৰিম্বাৰ্চমেণ্ট এগেইনষ্ট ফি টেক্সবুক স্কীম অন বিফৰ ছেভেণ্টিন ডিচেম্বৰ ইয়াত যদিও সোতৰ ডিচেম্বৰ উল্লেখ কৰা হৈছে এই সময় কিছু বৃদ্ধি কৰা হৈছে তথাপিও যথেষ্ট কম সময় আছে গতিকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যে নিজৰ নিজৰ বেংক একাউণ্টসমূহ আপডেট কৰিব লাগে চৰকাৰে যি ফ্ৰী টেক্সবুকৰ সুবিধা প্ৰদান কৰিছে এই সুবিধা লাভ কৰিবৰ বাবে আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্টসমূহ অতি শীঘ্ৰেই আপডেট কৰি ৰাখক আৰু পোনপটীয়াকৈ আপোনালোকে ইয়াৰ ধনৰাশি একাউণ্টৰ জৰিয়তে লাভ কৰিব আৰু যদিও আপোনালোকে একাউণ্ট নম্বৰ দি ৰাখিছিল ইয়াৰ নতুন কিছু তথ্য প্ৰদান কৰিব লাগিব সেইবাবে এই একাউণ্ট আপডেট কৰিবৰ বাবে জনোৱা হৈছে ইয়াৰ বাবে আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত আহি ইউনিকাইডেড জেনেৰেশ্যনৰ প'ৰ্টেলত তলৰফালে স্ক্ৰল ডাউন কৰি ল'ব ইয়াত তিনি নম্বৰ যিটো অপশ্যন দিয়া গৈছে ষ্টুডেণ্টছ লগ ইন মডিফিকেশ্যন অফ ছাবমিটেড ডে ডাটা এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি ল'ব ইয়াত ক্লিক কৰিলে এনেধৰণৰ আপোনালোকে দেখিবলৈ পাব ইয়াত ইউনিক আই ডি ডেট অফ বাৰ্থ এই দুটা তথ্য বঢ়াই চাইন ইন কৰিব লাগিব আপোনাৰ যি ইউনিক আইডি আছে সেই ইউনিক আই ডি আৰু ডেট অফ বাৰ্থ বহাই ইয়াত আপোনালোকে চাইন ইন কৰি ল'ব আৰু চাইন ইন কৰাৰ লগে লগে আপোনালোকে পুনৰ অন্য এটা পেজলৈ আহিব ইয়াত আপোনালোকে সকলোখিনি তথ্য দেখিবলৈ পাব আৰু ইয়াৰ তলৰ ফাললৈ স্ক্ৰল ডাউন কৰিব তলৰ ফাললৈ স্কুল ডাউন কৰাৰ লগে লগে পুনৰ আপোনালোকে ইয়াত দেখিবলৈ পাব আপডেট বুলি আহি আছে বেংক ডিটেইলছ আপডেট এই আপডেট অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব আৰু ইয়াতো উল্লেখ কৰা হৈছে যে ষ্টুডেণ্টছ আৰ ৰিকুৱেষ্টেড টু ভেৰিফাইড ইয়াৰ বেংক একাউণ্ট ৰিম্বাৰ্চমেণ্ট ফৰ ফ্ৰী টেক্সবুক স্কীম বিফৰ এইটিন ডিচেম্বৰ ইয়াত এইটিন ডিচেম্বৰ উল্লেখ কৰা হৈছে অৰ্থাৎ ওঠৰ ডিচেম্বৰৰ ভিতৰত আপোনালোকে ইয়াৰ বাবে নিজৰ নিজৰ বেংক একাউণ্টসমূহ আপডেট কৰি ৰাখক আৰু আপডেট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজৰ নিজৰ তথ্যসমূহ আপডেট কৰিবৰ বাবে ইয়াত অপশ্যনসমূহ আহিব যিসমূহ তথ্য আপোনালোকে পূৰ্বে আপডেট কৰা নাছিলে এম আই চি আৰ ক'ড হওক আই এফ এছ চি ক'ড হওক বেংকৰ যিসমূহ তথ্য আপোনালোকে আপডেট কৰা নাছিলে সেইসমূহ ইয়াত কৰিব কৰি পেলাই ছেভ কৰি দিয়াৰ লগে লগে আপোনাৰ বেংকৰ তথ্যসমূহ আপডেট হৈ যাব গতিকে ভিডিঅ'টোৰ তথ্য আছিলে এইসমূহে আশা ৰাখিছোঁ ভাল লাগিল যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো যিমান পাৰে শ্বেয়াৰ কৰক যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম